Hello my dear students, welcome. সবকে আজি আমি পঢ়িম হিষ্ট্ৰী চেপ্টাৰ 2 ৰাইজ অফ গান্ধী এণ্ড দ্য ফ্ৰীডম মুভমেণ্ট অফ ইণ্ডিয়া। এটা ইম্পৰ্টেণ্ট চেপ্টাৰ, বহুত মাৰ্কছ এই চেপ্টাৰটোৰ পৰা আহে আৰু প্ৰতিটো পইণ্টছ ইয়াত খুব ইম্পৰ্টেণ্ট। প্ৰতিটো মুভমেণ্টৰ যোনটো নেশ্যনেলিজিম অফ ইণ্ডিয়াৰ যোনখিনি গোটেইখিনি মুভমেণ্ট, সেই মুভমেণ্টখিনি কভাৰ আপ হৈছে আৰু প্ৰতিটো মুভমেণ্টৰ পৰাই প্ৰশ্ন আহে। চেপ্টাৰটো লেণ্ডি হয়, চেষ্টা কৰিম প্ৰতিটো বস্তু তোমালোকক ভালকৈ বুজাবলৈ, প্ৰতিটো পইণ্ট ভালকৈ এক্সপ্লেইন কৰিবলৈ। সেইকাৰণে ভিডিঅ'টো দেৰি নকৰোঁ, আৰম্ভ কৰোঁ আৰু 4টা বা 5টা পাৰ্টত আমি এই লেচনটো কভাৰ আপ কৰিম। আজি ফাৰ্ষ্ট পাৰ্ট যোনটো আমি পঢ়িম ৰাইজ অফ গান্ধী। অ'কে, চ' গান্ধী প্লেড এ ভেৰি ইম্পৰ্টেণ্ট ৰোল ইন আৱাৰ নেশ্যনেল ষ্ট্ৰাগল। সেইটো জানা, মহাত্মা গান্ধী এটা ডাঙৰ ৰোল প্লে কৰিছে আমাৰ নেশ্যনেল ষ্ট্ৰাগল, স্বাধীনতা সংগ্ৰামত খুব ডাঙৰ ভূমিকা এটা পালন কৰিছে আৰু তেওঁ এজ এ লিডাৰ বহুত এজন ডাঙৰ লিডাৰ হিচাপে নিজকে প্ৰতিফলিত কৰিব বা আইডেণ্টিফাই কৰিবলৈ সক্ষম হৈছিলে সেইটো সময়ত। আৰু তেওঁ নিজৰ মুভমেণ্টবোৰ প্ৰথম আৰম্ভ কৰিছিলে, সত্যাগ্ৰহা মুভমেণ্ট যোনটো প্ৰথম আৰম্ভ কৰিছিলে ছাউথ আফ্ৰিকাত, বিকজ তেওঁ ছাউথ আফ্ৰিকাত গৈছিলে কিছুমান প্ৰফেশ্যনেল কামৰ কাৰণে আৰু তেওঁ এজন লয়াৰ আছিলে আৰু বেৰিষ্টাৰ অফ ল' তেওঁ যিহেতু পঢ়িছিলে। চ' কিছুমান প্ৰফেশ্যনেল কামৰ কাৰণে ছাউথ আফ্ৰিকা গৈছিলে আৰু ছাউথ আফ্ৰিকাত প্ৰথম নিজৰ যোনটো মুভমেণ্ট সত্যাগ্ৰহা মুভমেণ্ট তাত লঞ্চ কৰিছিলে। এইটো কিয় লঞ্চ কৰিছিলে, কেনেকৈ লঞ্চ কৰিছিলে, এইটো আমি ফাৰ্ডাৰ মই যেতিয়া চেপ্টাৰটো ডিটেইলছত গৈ থাকিম তেতিয়া মই গৈ থাকিম। আজি এতিয়া ৰাইজ অফ গান্ধী আৰম্ভ কৰোঁ। মই অলপ তোমালোকক থুলমূলকৈ দুটামান কথা গান্ধীৰ বিষয়ে বা গান্ধীৰ ষ্ট্ৰাগলৰ বিষয়ে মই কৈ ল'লোঁ, ঠিক আছে। লাইন বাই লাইন, প্ৰতিটো লাইন নাযাবও পাৰোঁ, বাট চেষ্টা কৰিম প্ৰায়ভাগ লাইন মই তোমালোকক এক্সপ্লেইন কৰিবলৈ, ঠিক আছে। চ' আৰম্ভ হৈছে দ্য এডভেণ্ট অফ মোহনদাস কৰমচন্দ গান্ধী, পপুলাৰলি নন এজ মহাত্মা গান্ধী, was a landmark in the history of freedom movement in India after the World War started in 1914. So আৰম্ভণিতে কোৱা হৈছে। চ' মহাত্মা গান্ধী আমি জানো, পপুলাৰলি মহাত্মা গান্ধী বুলি জানো, এনেতো মোহনদাস কৰমচন্দ গান্ধী। আৰু ফ্ৰীডম মুভমেণ্ট অফ ইণ্ডিয়াত তেওঁ ডাঙৰ ভূমিকা এটা পালন কৰিছে আৰু বিশেষকৈ তেওঁৰ ভূমিকাটো আমি বেছিকৈ গুৰুত্বপূৰ্ণ এইকাৰণে, ইট ইজ ভেৰি ইম্পৰ্টেণ্ট বিকজ ৱৰ্ল্ড ৱাৰ ষ্টাৰ্ট হৈছিলে 1914 আৰু 1914 ৱৰ্ল্ড ৱাৰ ষ্টাৰ্ট হোৱাৰ পিছত তেওঁ যোনখিনি ষ্ট্ৰাগল বা তেওঁ যোনখিনি কাম কাজ কৰিছিলে, নেশ্যনেল ষ্ট্ৰাগলত যিখিনি ভূমিকা পালন কৰিছিলে আৰু 1918 পিছত তাৰমানে যেতিয়া ভিক্টৰী হৈছিলে ৱৰ্ল্ড ৱাৰত, আমাৰ ব্ৰিটিছ, US আৰু ফ্ৰান্স যিহেতু এই তিনিজন এলাইড আছিলে, এলাইড অৰ্থাৎ হ'ল, এলাইডৰ মিনিং হ'ল যে একেলগতে থাকি যুদ্ধত খেলা, একেলগে এটা গ্ৰুপত। চ' তেওঁলোকৰ যেতিয়া ভিক্টৰী হৈছিলে, ভিক্টৰী পোৱাৰ পিছত 1918 পিছত যোনটো মহাত্মা গান্ধীৰ ভূমিকা, সেই ভূমিকাটো ৰোলটো তাৰমানে খুব ইম্পৰ্টেণ্ট হয় ইণ্ডিয়ান নেশ্যনেল ষ্ট্ৰাগলত। তো সেই বিষয়ত ভালকৈ দিয়া হৈছে, ঠিক আছে। The allied nation, Britain, US and France promised that democracy and national self-determination would be offered to India after the war if they support for their war effort. ইয়াতে মই কৈছোঁ যোনখিনি এলাইড নেশ্যন আছিলে, যেনেকৈ ব্ৰিটেইন হৈ গ'ল, US, ফ্ৰান্স একেলগতে যেতিয়া যুদ্ধ কৰিছিলে, যুদ্ধত নামিছিলে ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰত, তেওঁলোকে ইণ্ডিয়াৰ ছাপৰ্টটো বিচাৰিছিলে। অলৰেডি আমি ব্ৰিটিছ ইণ্ডিয়াত আছিলোঁ, ব্ৰিটিছে শাসন কৰি আছিলে, ইষ্ট ইণ্ডিয়া কোম্পানীৰ ৰুল আছিলে, হয় নাই। আৰু ইষ্ট ইণ্ডিয়া কোম্পানীয়ে গম পাই গৈছিলে যে আমাৰ ফ'ৰ্চটো কথা, ফ'ৰ্চ মানে আমাৰ পপুলেশ্যনটো আমাৰ ফ'ৰ্চ, জনসংখ্যাটো আমাৰ ফ'ৰ্চ, যিহেতু লেণ্ড ফ'ৰ্চটো দৰকাৰ, হয় নাই। লেণ্ড ফ'ৰ্চটো দৰকাৰ কাৰণে আমাৰ জনসংখ্যা বেছি কাৰণে ব্ৰিটেইনে আমাৰ ছাপৰ্টটো বিচাৰিছিলে আৰু আমাৰ ভিলেজাৰ্ছবোৰ, আমাৰ যিমানবোৰ নেশ্যনেলিষ্ট লিডাৰ আছিলে আৰু নেশ্যনেলিষ্ট ষ্ট্ৰাগলাৰ আছিলে, সত্যাগ্ৰাহী আছিলে, তেওঁলোকক ফ'ৰ্চ কৰিছিলে যে আৰ্মিটো জইন কৰিবলৈ, ব্ৰিটিছ ইণ্ডিয়ান আৰ্মিটো জইন কৰিবলৈ, যাতে লেণ্ড ফ'ৰ্চটো অলপ শক্তিশালী হওক। চ' তেওঁলোকে ছাপৰ্ট বিচাৰিছিলে, ইণ্ডিয়াৰ ছাপৰ্ট বিচাৰিছিলে আৰু ইণ্ডিয়ানছে আৰু আমি সত্যাগ্ৰাহী, তাৰমানে আমাৰ যোনে সত্যাগ্ৰহ মুভমেণ্ট কৰে সেইখিনিক সত্যাগ্ৰাহী বুলি কয়, ঠিক আছে। সত্যাগ্ৰাহী মানে নন কপাৰেশ্যন মুভমেণ্ট, মই সেইটো পিছকে বুজাম। আমি বুলিয়ে কৈছোঁ, এতিয়া আমাৰ মানুহখিনিয়ে তাৰমানে টোটেলি ছাপৰ্ট কৰিছিলে ব্ৰিটেইনক সেই কথাত, যিহেতু ব্ৰিটেইনে ছাপৰ্টটো বিচাৰিছিলে, ছাপৰ্ট কৰিছিলে। কিন্তু কিয় কৰিছিলে, কিয় ছাপৰ্ট কৰিছিলে ব্ৰিটেইনে US, ফ্ৰান্সক, মই কৈ দিওঁ যে ব্ৰিটেইনে প্ৰমিছ কৰিছিলে যে আফটাৰ দ্য ৱাৰ, তাৰমানে ৱাৰ খতম হোৱাৰ লগে লগে আমাৰ দেশখনক এটা ইণ্ডিপেণ্ডেণ্ট ষ্টেটাছ দিব, গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে দেশখন আগবঢ়াবলৈ আমাক হেল্প কৰিব, থ্ৰু ডেম'ক্ৰেচি আৰু নেশ্যনেল ছেল্ফ ডিটাৰমিনেশ্যনটো অফাৰ কৰিব বুলি কৈছে, ঠিক আছে। চ' ডেট ইজ ৱাই ইণ্ডিয়া হেড ছাপৰ্টেড দেম, বিকজ ইণ্ডিয়া থট ডেট দেয়াৰ ইজ এ মেজৰ পলিটিকেল গেইন, তাৰমানে আমাৰ মেজৰ পলিটিকেল গেইন এটা আছে, আমাৰ প্ৰফিট এটা আছে যদি আমি ছাপৰ্ট কৰোঁ। আৰু সেইকাৰণে এই ৱাৰত ইণ্ডিয়াই যোনটো এলাইড ফ'ৰ্চ, এলাইড নেশ্যন, ব্ৰিটেইন, US, ফ্ৰান্সক ছাপৰ্ট কৰিছিলে। বাট
আফটাৰ দ্য ভিক্টৰী তাৰমানে 1918 তেওঁলোকৰ ভিক্টৰী হোৱাৰ পিছত তেওঁলোকে যোনটো তাৰমানে কৰিম বুলি ভাবিছিলে বা ইণ্ডিপেণ্ডেঞ্চ দিম বুলি ভাবিছিলে ডেম'ক্ৰেটিক ছেটআপ আমাৰ ইয়াত আৰম্ভ কৰিব বুলি কৈছিলে কিন্তু সেইটো তাৰমানে তেওঁলোকে যেনেকৈ কৰিম বুলি কৈছিলে বা সেনেকৈ তেওঁলোকে কৰিবলৈ মান্তি নহ'ল বা দে ডিড নট দেয়াৰ ইজ লিটিল উইলিংনেছ to end the colonial system. They don't want to end the colonial system. They don't want to create a democratic environment in India. Okay, আৰু এই এটিটিউডটো পিছত ব্ৰিটিছৰ স্ক্ৰীনখন মাজত গুচি গৈছিলে ব্ৰিটিছৰ এই এটিটিউডটো পিছত তাৰমানে ব্ৰিটিছৰ এই যোনটো তাৰমানে অভ্যাস তাৰমানে বিশ্বাসঘাত কৰা অভ্যাস এই অভ্যাসটোৰ কাৰণে তাৰমানে ইণ্ডিয়াত বহুতখিনি মুভমেণ্ট আৰম্ভ হৈছিলে বিকজ অফ দিছ এটিটিউড অফ দ্য ব্ৰিটিছ ঠিক আছে এই ব্ৰিটিছৰ এটিটিউডটোৰ কাৰণে এনেকুৱা ধৰণৰ মুভমেণ্ট যোনখিনি নেশ্যনেলিষ্ট মুভমেণ্ট আমাৰ মহাত্মা গান্ধীয়ে আৰম্ভ কৰিছিলে আৰু মানুহখিনি এংগাৰ হৈ গৈছিলে খং উঠি গৈছিলে যে ইমান আমি ছাপোৰ্ট কৰিলোঁ ইমান সহায় কৰিলোঁ আমাৰ যোনটো প্ৰমিছ সেই প্ৰমিছটো ফুলফিল নকৰিলে আৰু এইটো এটা খুব সুন্দৰ তাৰমানে এনভাইৰনমেণ্ট হৈ আছিলে ৰিভলিউশ্যন কৰা বিকজ ৰাছিয়ান ৰিভলিউশ্যন সেইটো হৈ গৈছিলে ৰাছিয়া এখন নেশ্যন ষ্টেট হিচাপে গঢ় লৈ তুলিলে 1917 আৰু ৰাছিয়া মানুহখিনিয়ে কেনেকৈ একেলগতে আহি ষ্ট্ৰাগল কৰি দেশখনক এখন নেশ্যন হিচাপে গঢ় তুলিবলৈ সক্ষম হ'ল সেইখিনি কিছুমান ইনস্পিৰেশ্যনো পালে আমাৰ ইণ্ডিয়ানছে কিছুমান ইনস্পিৰেশ্যনো পালে আৰু সেই ইনস্পিৰেশ্যনে বহুত হেল্প কৰিলে টু কাম টুগেডাৰ এণ্ড ফাইট এগেইনষ্ট দ্য ব্ৰিটিছ to do movement or revolt against the British. So that is how the movement started one after another after the World War I. That is the end after the victory of Allied, that is in the year 1918. হয়তো তোমালোকে এডোখৰলৈকে এই পাৰ্টটো বুজি পাইছা অ'কে নেক্সট আমি যদি পঢ়োঁ এতিয়া চোৱা ইয়াত কোৱা হৈছে দ্য ৰাছিয়ান ৰিভলিউশ্যন এনৰ্মাছলি ইনফ্লুৱেঞ্চ the freedom okay the Russian Revolution enormously influenced the freedom lover people of India to come forward. That means that this Russian Revolution inspired the people. Russian Revolution inspired koile amar manukhini je India kane nijor dekhkhonor kane matibole agbahi ahibole sobe ekelogote agbahi ahibole jate Britishok ami yapa uliyai pothabo paru আৰু এইটো এটা এনেকুৱা সময় য'ত ষ্টেজটো ছেট হৈ আছে মানুহখিনি অলৰেডি এংগাৰত আছে মানুহখিনি খংটো আছে আৰু এতিয়া ষ্টেজটো ছেট হৈ আছে যাতে ডাঙৰ মুভমেণ্ট যাতে কৰিব পাৰে ভাৰতত আৰু এইটো ষ্টেজ গান্ধী এণ্ট্ৰিৰ কাৰণে একদম ৰেডি হৈ আছে চ' দ্য ষ্টেজ ৱাজ ছেট ফৰ হোৱাট গান্ধী এণ্ট্ৰি ইনটু দ্য নেশ্যনেল মুভমেণ্ট হু হেড অলৰেডি ইষ্টাব্লিছ হিমছেল্ফ উইথ হিজ লিডাৰশ্বিপ ইন চাউথ আফ্ৰিকা ইয়াত এতিয়া মই বুজাই দিওঁ ইয়াত যে কৈছে হু হেড অলৰেডি ইষ্টাব্লিছ হিমছেল্ফ হয়নে who had already established himself with his leadership in South Africa তাৰমানে কি অলৰেডি চাউথ আফ্ৰিকাত নিজকে এজন ভাল লিডাৰ হিচাপে গঢ় লৈ তেওঁ তুলিছিলে কিয় তুলিছিলে বুলি কৈছিলোঁ যেতিয়া তেওঁ চাউথ আফ্ৰিকা গৈছিলে নিজৰ প্ৰফেশ্যনেল কামত মই এটা কৈ দিওঁ আগতে ইয়াত হয়তো পিছত আছে মই আগতে কৈ দিওঁ তেতিয়া তোমালোকে বুজাবলৈ সক্ষম হ'বা ভালকৈ তো চাউথ আফ্ৰিকাত যেতিয়া তেওঁ নিজৰ প্ৰফেশ্যনেল কামৰ কাৰণে গৈছিলে তাত দেখিছিলে যে ৰেচিজিমটো বহুত ৰেচিজিম মানে কালাৰ লৈ যোনটো আমাৰ হোৱাইট স্কিন ব্লেক স্কিন কালাৰ লৈ ৰেচিজিমটো বহুত যেনেকৈ ইণ্ডিয়াত কাষ্টিজিম আছে বাহিৰৰ দেশবোৰ ইউৰোপিয়ান নেশ্যনছবোৰ বা বাহিৰৰ দেশবোৰ ৰেচিজিমটো আছে য'ত তাৰমানে ৰেচিষ্ট বুলি কোৱা হয় তাৰমানে কালাৰ লৈ বহুত ডিছক্ৰিমিনেশ্যন আৰু ইভেন মহাত্মা গান্ধীয়েও বহুত ডিছক্ৰিমিনেশ্যন ফেচ কৰিছিলে আৰু তাত গৈ দেখিছিলে যে ইণ্ডিয়ানছে বহুত সাংঘাতিক ধৰণে ডিছক্ৰিমিনেশ্যন ফেচ কৰিছে চ' তেতিয়া সাংঘাতিক ধৰণে ডিছক্ৰিমিনেশ্যন যেতিয়া ফেচ কৰা দেখিলে আৰু তেতিয়া দেখাৰ কাৰণে গম পালে যে আমি ইয়াত এনেকৈ ধৰণৰ ডিছক্ৰিমিনেশ্যনটো এইটো তাৰমানে সদায় ডিছক্ৰিমিনেশ্যন ফেচ কৰাটো ভাল নহয় আৰু চাউথ আফ্ৰিকাত গৈ বিভিন্ন ধৰণৰ মুভমেণ্ট কৰিলে প্ৰতিবাদ কৰিলে যাতে ইণ্ডিয়ানছখিনিয়ে তাত ৰাইটছ এণ্ড প্ৰিভিলেজখিনি পায় চ' নিজকে চাউথ আফ্ৰিকাত তেওঁ নিজকে এষ্টাব্লিছ কৰি লৈছিলে আৰু তাত যোনটো নন ভাইলেণ্ট মুভমেণ্ট আৰম্ভ কৰিছিলে নন ভাইলেণ্ট মানে উইদাউট এনি ভাইলেঞ্চ উইদাউট এনি কনফ্লিক্ট যোনটো ভাইলেঞ্চ যোনটো ষ্ট্ৰাগল আৰম্ভ কৰিছিলে যোনটো মুভমেণ্ট আৰম্ভ কৰিছিলে সেইটোকে সত্যাগ্ৰহা বুলি কৈছে আৰু সত্যাগ্ৰহাটো সেইকাৰণে মই কওঁ যে এইটো চাউথ আফ্ৰিকাত প্ৰথম আৰম্ভ হৈছে তাৰপিছতে ইণ্ডিয়াত আৰম্ভ কৰিছে চাউথ আফ্ৰিকাৰ পৰা অহাৰ পিছত ইণ্ডিয়াত যেতিয়া আহিলে চাম্পাৰামত তেওঁ নিজৰ সত্যাগ্ৰহা মুভমেণ্টটো আৰম্ভ কৰিলে প্ৰথম চাম্পাৰাম এখন নৰ্থ বিহাৰৰ এটা জেগা আহমেদাবাদত
আৰম্ভ কৰিলে আকৌ খেডা ডিষ্ট্ৰিক্ট অফ গুজৰাটৰ খেডা ডিষ্ট্ৰিক্টত আৰম্ভ কৰিলে সত্যাগ্ৰহ মুভমেণ্ট যোনটো মুভমেণ্ট অলৰেডি সাউথ আফ্ৰিকাত আৰম্ভ হৈ গৈছিল ক্লিয়াৰ তো he himself set his entry and he himself became a leader before coming to India. Okay, he himself introduced as a leader in South Africa. Clear? Clear. Okay, he not only energized the national movement by researching the ideology of truthfulness and non-violence, but also compelled the British to leave the country. Before he took leadership in Indian national movement, Gandhi began the struggle of Indian against racism in South Africa in 1893 when he was 24-year-old barrister only. ঠিক আছে মই এই কথাটো ইতিমধ্যে আগতে কৈ গ'লোঁ দেই যে তেওঁৰ যোনখিনি নেশ্যনেল মুভমেণ্ট সেই নেশ্যনেল মুভমেণ্টখিনিয়ে তাৰমানে ইমান প্ৰভাৱ পেলাইছিলে যে ব্ৰিটিছক তাৰমানে ফাইনেলি তেওঁলোকক কি কৰিলে যে তেওঁলোকক বাধ্য কৰালে টু লিভ ইণ্ডিয়া টু লিভ আৱাৰ কাণ্ট্ৰি আৰু গান্ধীয়ে এই ষ্ট্ৰাগল ইণ্ডিয়ান যোনবোৰ ষ্ট্ৰাগল কৰা হ'ল বা মুভমেণ্ট কৰা হ'ল এই ষ্ট্ৰাগলৰ আগতে ৰেচিজিমৰ এগেইনষ্টত ৰেচিজিম মানে কালাৰলৈ যোনটো ভেদভাৱ ডিছক্ৰিমিনেশ্যন সেইটো এগেইনষ্টত চাউথ আফ্ৰিকাত ইতিমধ্যে অলৰেডি ষ্ট্ৰাগল আৰম্ভ কৰি দিছিলে তাৰ আগতে তাৰপিছতে ভাৰতত আৰম্ভ কৰিছে ঠিক আছে সেইটো 1893 যেতিয়া তেওঁ বয়স অকল 24 বছৰ আছিলে আৰু সি এজন 24 বছৰ বেৰিষ্টাৰ অফ ল ক্লিয়াৰ চ' এইখিনি কথা মই ক'লোৱে চ' ডেট ইজ হাউ হি হিমছেল্ফ introduced to the world, introduced to India as a newborn leader. Okay, who is going to play a very important role in our national struggle. Hope a part 2 তোমালোকে বুজি পাইছা so Mahatma Gandhi because introduction part 2 মই national struggle introduction part 2 এই দুটা প্যাৰাগ্ৰাফত ধুনীয়াকৈ দিয়া আছে এতিয়া মহাত্মা গান্ধী অলপ ব্যক্তিগত নিজৰ তেওঁ কথাখিনি পঢ়োঁ যোনটো এইটো পাৰ্টত দিয়া আছে so কোৱা হৈছে Mahatma Gandhi was born at Porbandar in Gujarat. He was born in Porbandar, okay, গুজৰাটৰ Porbandar জিলাত তেওঁ জন্মগ্ৰহণ কৰিছিলে অক্টোবৰ 2 তাৰিখে তেওঁ জন্ম 1869 আৰু well to do family মানে তেওঁৰ ফেমিলিটো সক্ষম তাৰমানে ফাইনেন্সিয়েলি ষ্টেবল হয় ফাইনেন্সিয়েলি ষ্টেবল আৰু ভাল এটা ফেমিলিত তেওঁ জন্মগ্ৰহণ কৰিছিলে প্ৰথম সি ইংলেণ্ড গৈছিলে 1888ত okay to study law ঠিক আছে ল পঢ়িবলৈ এণ্ড ৰিটাৰ্ণ টু ইণ্ডিয়া বেৰিষ্টাৰ হয় তাত বেৰিষ্টাৰ পঢ়ি বেৰিষ্টাৰ হয় 1891ত ইণ্ডিয়ালৈ ৰিটাৰ্ণ হৈ আছিলে ঠিক আছে আৰু অলপ দিন লয়াৰ প্ৰেক্টিছো কৰিলে ৰাজকোট আৰু বম্বে কোৰ্টত লয়াৰ হিচাপে তাৰপিছতহে সি চাউথ আফ্ৰিকা গৈছিলে ইন 1893 নিজৰ প্ৰফেশ্যনেল কামত প্ৰফেশ্যনেল মানে নিজৰ ব্যক্তিগত যোনটো চৰকাৰী বা চাকৰিৰ কামত তেওঁ তালৈ গৈছিল তালৈ গৈ ইয়াত কোৱা হৈছে হি ৱাজ ডিপলি তেওঁলোকে পাইছা হবে চাবা হি ৱাজ ডিপলি শ্বকড বাই দ্য পলিটিকেল এণ্ড ছ'চিয়েল ডিছক্ৰিমিনেশ্যন হুইচ ৱাজ ইম্প'জ বাই দ্য ইউৰোপিয়ানছ আপন ইণ্ডিয়ান ৰেচিডেণ্ট তাত যোনখিনি ইণ্ডিয়ান ৰেচিডেণ্ট আছিলে তাৰ ওপৰত যোনখিনি ৰেষ্ট্ৰিকশ্যন তাৰ ওপৰত যোনখিনি ডিছক্ৰিমিনেশ্যন তাত দেখি তাৰমানে সি তাৰমানে শ্বকড হৈ গ'ল তাৰমানে ইমানেই ৰেচিজম তাত তেওঁ ইভেন হি হিমছেল্ফ বিন ফেচ দিছ ডিছক্ৰিমিনেশ্যন এবাৰ নহয় বহুবাৰ অন মোৰ দেন ওৱান অকেজন ইয়াত দিয়া হৈছে না অন মোৰ দেন চাই যাবা এইডোখৰত অন মোৰ দেন ওৱান অকেজন ঠিক আছে মোৰ মাউচটো নাই কাৰণে মই পেডখনতে আণ্ডাৰলাইনটো দি মই বুজাইছোঁ আণ্ডাৰলাইনটো চিধা হোৱা নাই সেইটো অলপ তোমালোকে হেৰি কৰি ল'বা ঠিক আছে ওৱান অকেজন অ'কে He soon assumed leadership of the struggle of India's against racial discrimination in South Africa. He founded a political association. যেতিয়া সি নিজকে দেখিলে যে ময়ো নিজেওতো ডিছক্ৰিমিনেশ্যন ফেচ কৰিছিলে আৰু গোটেই ইণ্ডিয়ানছখিনিয়ে তাত ইণ্ডিয়ান যোনখিনি ৰেচিডেণ্ট গোটেইখিনি ডিছক্ৰিমিনেশ্যন ফেচ কৰি আছিলে আৰু সি তেতিয়াই ভাবিলে যে ইয়াৰ বিষয়ে বা এইটোৰ এগেইনষ্টত ষ্ট্ৰাগল কৰিব লাগিব এটা মুভমেণ্ট উলিয়াব লাগিব আৰু সেইকাৰণে এটা পলিটিকেল এছ'চিয়েশ্যনৰ জন্ম দিছিলে আৰু সেই পলিটিকেল এছ'চিয়েশ্যনটোৰ নাম হৈছিলে নাটাল ইণ্ডিয়ান কংগ্ৰেছ দ্য পলিটিকেল এছ'চিয়েশ্যন হুইচ ইজ ছেট আপ বাই মহাত্মা গান্ধী ইজ নাটাল ইণ্ডিয়ান কংগ্ৰেছ এণ্ড অলছ' he had introduced a newspaper that is the name of the newspaper was Indian Opinion ঠিক আছে so these are the two steps he had taken in South Africa to help the Indians to fight against their discrimination
আৰু এই ষ্ট্ৰাগলৰ সময়তে he used for the first time the weapon of non-violent resistance আৰু এই ষ্ট্ৰাগলৰ সময়তে তেওঁ প্ৰথমবাৰ নন ভাইলেণ্ট ৰেজিষ্টেঞ্চ মুভমেণ্টটো আৰম্ভ কৰিছিলে হুইচ ইজ আমি জানো সেইটো কি বুলি সত্যাগ্ৰহা তাৰ নন ভাইলেণ্টলি প্ৰতিবাদ কৰা কোনো ভাইলেণ্ট ৱে নহয় कोई मार धार से नहीं मतलब चुपचाप और मतलब किस तरह करना है कि किसी को मतलब चोट ना लगे क्लेसेस ना हो कन्फ्लिक्ट ना हो so this is how he had started his struggle এটুকে কয় নন ভাইলেণ্ট ৰেজিষ্টেঞ্চ উইদাউট ভাইলেঞ্চ আৰু সেইটোকে আমি জানো কি সত্যাগ্ৰহা বুলি তো সেইকাৰণে মই প্ৰথমতে কৈছিলোঁ সত্যাগ্ৰহা ৱাজ ফাৰ্ষ্ট ষ্টাৰ্টেড ইন South Africa. Again, yet the same strategy was adopted against another law which prevented Indians from entering into Transvaal province. Satyagraha was offered against a judicial decisions which made illegal all India marriage in South Africa which were not registered and performed in accordance with Christian rites. So Satyagraha movement to teneke aru dubar tinibar arambho korisile Satyagraha movement korisile non violently tamane Satyagraha movement mane non violent movement ketia jetia Indians ok restrict kora hoisile jate Transvaal province ta province mane eta jaga he jaga jetia telok enter kora tamane telok jabole বাধ্যতা আসলে prohibition আসলে হেতুৰ against movement কৰিছিলে again যেতিয়া সাউথ আফ্ৰিকান চৰকাৰে যেতিয়া ইণ্ডিয়ান মেৰেজবোৰ ইলিগেল বুলি ডিক্লেয়াৰ কৰি দিলে যোনবোৰ খ্ৰীষ্টান নিয়ম নীতি মতে হোৱা নাই হেনেকুৱা মেৰেজবোৰ ইলিগেল বুলি ডিক্লেয়াৰ কৰিলে তেতিয়া আকৌ সত্যাগ্ৰহ মুভমেণ্ট আৰম্ভ কৰিছিলে সো তেনেধৰণে সত্যাগ্ৰহ মুভমেণ্ট সাউথ আফ্ৰিকাত বহুতবাৰ তেওঁ আৰম্ভ কৰিছে আৰু এইটো কাৰণে গান্ধী ৱাজ এৰেষ্টেড আউন 9 months প্ৰায় পুৰি 9 মাহ জেলত আছিলে বাট Indian Relief Act under Indian Relief Act release কৰি দিব লগা হ'ল later on after 9 months he was relieved under the Indian Relief Act আহিব 1 marks a day under which Relief Act in Gandhi was released so that was Indian Relief Act so that is the part of South Africa হেতু আমি South Africa কি হৈছিলে বা South Africa কি কৰিছিলে মহাত্মা গান্ধীয়ে সেইখিনি কথা মই তোমালোকক ক'লো okay so the word satyagraha was first used by Gandhi in South Africa okay so it duta shabdor pora aha it is a compound of two separate words one is satya which means truth and other one is agraha that means adherence or holding fast a root meaning to holding on to truth tamane hoyto thyo hoi thaka and if you are true if you are in the truth line and if you are fighting for truth that means you are going to get success you are going to win war without violence without using any force without using any conflict without doing any conflict tene dhone tumi ki koribo para war ekhon jikibo para koa hoise satyagraha ortho to hol to be in the truth to be the part of the truth to stand for truth ঠিক আছে মোৰ মতে এটা ফলকে বুজি পাইছা next sorry এক মিনিট দেই পেজ টু বেছি ওপৰলৈ গৈছে তললৈ গৈছে okay so Gandhi explained that satyagraha was not a mere passive resistance it means that intense political activity by large masses of people non-violence formed the very basis of satyagraha it involving the concept of satyagraha Gandhi was influenced by the writing of Tolstoy and Thoreau মনত ৰাখিবা গান্ধীয়ে এটো সত্যাগ্ৰহ to কেনে ধৰণে এক্সপ্লেইন কৰিছে এটো পেসিভ ৰেজিস্ট্যান্স নহয় পেসিভ ফৰ্ম নহয় এটো এক্টিভ মানুহ এক্টিভ হৈ থাকিবলৈ ৰেলিজ মুভমেন্ট ধৰ্ণা কৰি থাকিব লাগিব এটো এটা লাৰ্জ মাসেস মানে পিপল ন হয়নে জনগণ তাতে মানুহ একেলগতে আহি ৰিভল্ট কৰিব লাগিব বাট নন ভাইলেন্টলি উইদাউট এনি ভাইলেন্স হেতুকে কৈছে নন ভাইলেন্স ট্ৰু নন ভাইলেন্ট আৰু সত্যাগ্ৰহ মুভমেন্টৰ কাৰণে বা সত্যাগ্ৰহৰ কনসেপ্টৰ কাৰণে ইনস্পায়াৰ কেনেকৈ হ'ল বাই দ্য ৰাইটিংছ অফ টু ইম্পৰ্টেণ্ট ৰাইটাৰ পলিটিকেল থিংকাৰো ক'ব পাৰা টলষ্টয় এণ্ড থৰিও হি ৱাজ ইনফ্লুয়েন্সড বাই these two political thinker Tolstoy and Thoreau okay
Gandhi activity in South Africa transformed him into a mature and idealistic leader. With the impression he returned to India in 1915, he had to be actively involved and become successful in solving 3 local disputes. So Gandhi already established হৈ গৈছিলে as a mature leader হিচাপে আৰু যেতিয়া 1915ত he ইণ্ডিয়ালৈ ঘূৰি আহিছে তাৰ আহি পেলাই 3টা লোকেল ডিস্পিউটছ he সলভ কৰিলে আৰু থ্ৰু সত্যাগ্ৰহা মুভমেণ্ট প্ৰথমটো যোনটো অকণমান আগত প্ৰথমতে অলপ আমি ইয়াৰ বিষয়ে পঢ়িছিলোঁ সেইটো হ'ল ইন চম্পাৰাম দেট ইজ ইন বিহাৰ ইন খেদা আৰু এটা আহমেদাবাদত ঠিক আছে চ' চম্পাৰামত কি হৈছিলে ইন চম্পাৰাম হি টুক আপ দ্য কজ অফ দ্য পিজেন্টছ এগেইনষ্ট লেণ্ডলৰ্ড তাৰমানে পিজেন্টছৰ কাৰণে মাত মাতিছিলে পিজেন্টছ মানে কি এইখিনি মানুহ যোনখিনি চবে তলৰ শ্ৰেণীৰ মানুহ যোনখিনি নৰ্মেল কাম কৰে নৰ্মেল যোনখিনি হাজিৰা কৰে দিন হাজিৰা কৰে কাৰোবাৰ ঘৰত কাম কৰে হা সেই মানুহখিনিৰ কাৰণে মাত মাতিছিলে কাৰ এগেইনষ্টত এইটো মুভমেণ্টটো হৈছিলে লেণ্ডলৰ্ডছৰ এগেইনষ্টত ঠিক আছে কেলে হৈছিলে অকণ কৈ দিওঁ এই পিজেন্টছখিনিয়ে উইদাউট এনি ৱেজ কেতিয়াবা লেণ্ডলৰ্ডত তাত কাম কৰিব লাগে লেণ্ডলৰ্ডছবোৰে কেতিয়াবা কি কৰে শাস্তি প্ৰদান কৰে বিভিন্ন ধৰণৰ ফ'ৰ্চ দি তেওঁলোকক কাম কৰে চ' তেওঁলোকৰ প্ৰটেকশ্যনৰ কাৰণে তেওঁলোকৰ ৰাইটছখিনিৰ কাৰণে চম্পাৰামত সত্যাগ্ৰহা মুভমেণ্ট আৰম্ভ কৰিছিলে উইথ দ্য পিজেন্টছ এগেইনষ্ট দ্য লেণ্ডলৰ্ড ক্লিয়াৰ ছেকেণ্ড দেট ইজ ইন দ্য খেদা ডিষ্ট্ৰিক্ট অফ গুজৰাট কাৰ মাজত হৈছে ফাৰ্মাৰ এগেইনষ্ট দ্য কালেকশ্যন অফ লেণ্ড ৰেভিনিউ মই সেইটো সময়তে কৈ দিওঁ সেইটো সময়ত গ্ৰেট ডিপ্ৰেশ্যন চলি আছিলে দেই গ্ৰেট ডিপ্ৰেশ্যন মানে খেতি মাটি বেয়া ক্ৰপছবোৰ ফেইল হৈ গৈছিলে সেইটো সময়ত ইণ্ডিয়াৰ ইকনমিক চিটুৱেশ্যনটো একেবাৰে বেয়া হৈছিলে ফুড ক্ৰপছবোৰ ফেইল হৈ গৈছিলে তথাপিও ফাৰ্মাৰ্ছবোৰৰ পৰা ৰেভিনিউটো কালেক্ট কৰি আছিলে ব্ৰিটিছ ইণ্ডিয়া হুকুমত ৰেভিনিউটো কালেক্ট কৰিছিলে ৰেভিনিউ মানে নৰ্মেল টেক্স বুলি ভাবি ল'লে মাটিৰ ওপৰত যোনটো ৰেভিনিউ দিব লাগে টেক্স দিব লাগে সেইটোকে লেণ্ড ৰেভিনিউ বুলি কয় তো সেইটো কালেক্ট কৰিছিলে কিন্তু কেনেকৈ দিব মানুহখিনি যেতিয়া খেতি মাটি বেয়া ইনকাম নাই তো কেনেকৈ দিব তথাপিও দিব লগা হৈ আছিলে সেইকাৰণে এই ফাৰ্মাৰ্ছবোৰ পক্ষে তাৰমানে সত্যাগ্ৰহা মুভমেণ্ট ৱাজ ষ্টাৰ্টেড এগেইনষ্ট দিছ ইনজাষ্ট what you can say law which has been implemented by British government to pay the land revenue even though their crops fail even though there is no income to tar against to kheda districts of farmer khini পক্ষে তাৰমানে সত্যাগ্ৰহা মুভমেণ্ট আৰম্ভ কৰিছিলে তেওঁলোকক লৈ মহাত্মা গান্ধী তাৰপিছত আহমেদাবাদত মিল ৱৰ্কাৰ্ছবোৰে আৰম্ভ কৰিছিলে সত্যাগ্ৰহা মুভমেণ্ট উইথ মহাত্মা গান্ধী কাৰ এগেইনষ্টত মিল অনাৰ কেলে মিল ৱৰ্কাৰ্ছ ডিড নট গেট দ্য একচুৱেল ৱেজ প্ৰপাৰ ৱেজ মোৰ আৱাৰ অফ ৱৰ্ক বেছি ঘণ্টা কাম কৰিব লাগে হাজিৰা কম অনাৰবোৰে অকল নিজৰ প্ৰফিটটোৰ কথা ভাবে চ' মিল ৱৰ্কাৰ্ছ কাৰণেও মাত মাতিছিলে চ' 3টা মনত ৰাখিবা প্ৰথম চম্পাৰাম ছেকেণ্ড খেদা ডিষ্ট্ৰিক্টছ অফ গুজৰাট এণ্ড থাৰ্ড ইজ আহমেদাবাদত 3টা জেগাত তাৰমানে সত্যাগ্ৰহা মুভমেণ্ট আৰম্ভ কৰিছিলে আফটাৰ কামিং ফ্ৰম চাউথ আফ্ৰিকা দেট ইজ ইন 1915 okay so satyagraha is a principle the strategy of satyagraha and the principles were truth and non-violence দুটা বস্তুৰ ওপৰত থিয় হৈ আছে সত্যাগ্ৰহ এটা ট্ৰুথ এটা হ'ল নন ভাইলেন্স যোনটো মই বহুতবাৰ তোমালোকক ক'লোঁ আৰু প্ৰতিটো সময়তে কি লাগিব বুলি কৈছে মাছ পাৰ্টিচিপেশ্যন মাছ মানে জনগণ গোটেই মানুহ আহি মানুহৰ এটা প্ৰতিবাদ অকল এজনৰ নহয় so that only they will able to success according to Mahatma Gandhi Satyagraha total movement to tenuka so next part when the first world war broke out in 1915 the Indian rendered valuable service to the British the Congress gave ample demonstration of loyalty Mahatma Gandhi showed great enthusiasm and urged the Gujarat peasants to join the army if they want to win Swaraj or self-rule. Until 19 he was supporter of British government. Yata dhuniya koa hoise moi jontu agot koi golu. First World War যেতিয়া হৈছিলে 1914 তেতিয়া ইণ্ডিয়ানছে টোটেল সাৰ্ভিস ইণ্ডিয়ানছে বহুখিনি কাম কৰি আছিল ব্ৰিটিছৰ যদিও শাসন আছিল আমাৰ ভাৰতত বহুখিনি এডমিনিষ্ট্ৰেটিভ কাম ইণ্ডিয়ানছৰ আণ্ডাৰত আছিল আৰু ভাল এটা সাৰ্ভিস দি আছিল আৰু কংগ্ৰেছ যোনটো পলিটিক্যাল পাৰ্টি দ্য ফাৰ্ষ্ট পলিটিক্যাল পাৰ্টি অফ ইণ্ডিয়া the Congress leader also totally support the British at that point of time because they thought that if they support there is a chance that they will get independence they will get and Mahatma Gandhi also showed very much enthusiasm towards British and Mahatma Gandhi even appealed to the Gujarat peasants can appeal কৰিছিল তোমাক আৰ্মি টু জয়েন কৰা আৰু সাপোৰ্ট কৰা ব্ৰিটিছক এই ওয়াৰত কেলে তেতিয়া আমি স্বৰাজ পাম স্বৰাজ মানে কি
ইণ্ডিপেণ্ডেঞ্চ স্বৰাজ মানে ইণ্ডিপেণ্ডেঞ্চ ফুল ইণ্ডিপেণ্ডেঞ্চ সেইটোক স্বৰাজ বুলি কয় সেইটোকে আমি ছেল্ফ ৰুল বুলিও কওঁ নিজে নিজকে ৰুল কৰা সেইটোকে ইণ্ডিপেণ্ডেঞ্চ বুলি কয় অ'কে সেইকাৰণে মনত ৰাখিবা গান্ধী টিল 1918 ৱাজ এ ছাপৰ্টাৰ অফ ব্ৰিটিছ গভৰ্ণমেণ্ট 1980 লৈকে পূৰা ছাপৰ্ট আছিলে ব্ৰিটিছ গভৰ্ণমেণ্ট যেতিয়াহে তাৰপিছত যেতিয়া জিকাৰ পিছত দেখিলে যে তেওঁলোকে দিব বিচৰা নাই আমাক যিখিনি দিম বুলি কৈছিলে আমাৰ ডিমাণ্ডখিনি ফুলফিল কৰিব বিচৰা নাই তাৰপিছতহে গান্ধী বিকাম এ হোৱাট ফ্ৰম কোঅপাৰেটাৰ টু নন কোঅপাৰেটাৰ প্ৰথমতে কোঅপাৰেশ্যন কৰিছিলে সেইকাৰণে কোঅপাৰেটাৰ বুলি কৈছোঁ তাৰপিছত নন কোঅপাৰেটাৰ হৈ গ'ল বিকজ আফটাৰ দ্য ৱাৰ দ্য ডিমাণ্ডছ এণ্ড দ্য এক্সপেক্টেশ্যন অফ দ্য ইণ্ডিয়ানছ ৰিমেইন হোৱাট আনফুলফিল্ড আৰু এখন ৱাৰ হোৱাৰ পিছত গম পাইছানে এখন কাণ্ট্ৰিৰ ইকনমি ট'টেলি বেয়া হৈ যায় সেইকাৰণে ইণ্ডিয়াত ইকনমিক হাৰ্ডশ্বিপ চলি আছিলে ইকনমিক প্ৰব্লেম ইণ্ডিয়ান ইণ্ডাষ্ট্ৰিবোৰে লছ ফেচ কৰি আছিলে ৱৰ্কাৰ্ছবোৰ আনএমপ্লয়ড হাই প্ৰাইচ বস্তুৰ দাম পভাৰ্টি ইজ দেয়াৰ টেক্সেশ্যনটো বাঢ়ি গৈ আছিলে ব্ৰিটিছে টেক্স বঢ়াই গৈ আছিলে বিকজ ৱাৰত যোনখিনি এক্সপেঞ্চেছ হৈছিলে সেইখিনি মিট কৰিবলৈ টেক্স বঢ়াব লাগিব এডুকেটেড ইণ্ডিয়ান বাঢ়ি গৈ আছিলে আৰ্বান এৰিয়াত আনএমপ্লয়মেণ্ট বাঢ়ি গৈ আছিলে অলমষ্ট এভৰি ছেকশ্যন অফ দ্য ছ'চাইটি এট দেট পইণ্ট অফ টাইম ৱাজ এডভাৰ্চলি এফেক্টেড প্ৰতিখন কাণ্ট্ৰিতে হয় এইটো ৱাৰৰ পিছত ইকনমিটো একেবাৰে বেয়া হৈ যায় চ' অলমষ্ট এভৰি ছেকশ্যন অফ দ্য ছ'চাইটি ৱাজ এডভাৰ্চলি এফেক্টেড চ' Mahatma Gandhi and the leader are also afraid that British had promised many things but they had not fulfilled anything. So Gandhi, who was earlier a what? Cooperator, that means supporter of British, became turned to a non-cooperator. And after that, lot of movement, lot of rallies, lot of different kind of incident happened in India. And because of all this movement, India got independence in the year 1947. So here are details of পঢ়িম কিন্তু আজি কাৰণে মোৰ মতে হয়তো হৈ যাব বিকজ আধা ঘণ্টা ওপৰ হৈ গ'ল ভিডিঅ'টো মই মোৰ মতে তোমালোকে বুজি পালা মই যিখিনি আজি পাৰ্টটোত পঢ়ালোঁ ফাৰ্ষ্ট পাৰ্টটোত আজি ইমানতে ৰখিছোঁ ছেকেণ্ড পাৰ্টত ৰ'ল এক্টৰ বিষয়ে পঢ়িম যদি বুজি পাইছা ভালকৈ বুজি পাইছা কথাখিনি তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিবা শ্বেয়াৰ কৰি দিবা ফ্ৰেণ্ডৰ মাজত আৰু শ্বেয়াৰ কৰিবা যাতে চবেই যাতে পঢ়িবলৈ পায় আৰু কিবা যদি এতিয়াও কনফিউজন আছে কমেণ্টত জনাই দিবা মই চেষ্টা কৰিম যদি নেক্সট ভিডিঅ'ত মই সেইখিনি কনফিউজনখিনি তোমালোকক ক্লিয়াৰ কৰিব পাৰোঁ চ' নেক্সট পাৰ্ট জল্দি আহিব দুদিন বা এদিনৰ ভিতৰতে মই আকৌ নেক্সট পাৰ্টটো দিম সেইটো হ'ব ৰ'ল এক্টৰ পৰা আমি আৰম্ভ কৰিম চ' থেংক ইউ